ইমতে সাংসদ গৌরব গগৈ ইয়ালৈ আহিছে আৰু তানজিল হুসেনৰ হৈ সামগ্ৰী সমষ্টিত আহিছে আৰু প্ৰচাৰ চলাব আৰু ইয়াৰ পৰা যেহেতু ৰেলী কৰি বৰদলত তেওঁলোকে সভাত অংশগ্ৰহণ কৰিব ইতিমধ্যে সাংসদ গৰাকী আছে মই কথা পাতিবলৈ চেষ্টা কৰিছো সামগ্ৰী মানুহৰ লগত আমাৰ এটা পুৰণি সম্পৰ্ক এই অঞ্চলৰ পৰাই রাইজে আমাক 2014 চন 2019 চন দুটা জটিল নির্বাচনত লোকসভা নির্বাচনত পার করে লৈ গল আজি এই রাইজৰ প্ৰতি কৃতজ্ঞতা জনায় লগতে আমি এটা নতুন রেঙনি দেখা পাইছো তানজিল হুসেন আজি বহুত আগৰ পৰাই আমাৰ দলৰ যুৱক সংঘৰ লগত তেওঁ জড়িত হৈ আছিল এজন যুৱক উদ্যমী যুৱক আজি ওলাই আহিছে মইও এটা সময়ত নিজৰ ৰাজনৈতিক যাত্ৰা সামগ্ৰীৰ পৰাই আৰম্ভ কৰিছিলোঁ লোকসভা নিৰ্বাচনৰ সময় আৰু আজি আৰু এজন আৰু আনজন এজন যুৱকক সহায় কৰিবলৈ তেখেতৰ হৈ প্ৰচাৰ কৰিবলৈ আজি আহিছোঁ আৰু নিশ্চয় সামগ্ৰী বাকী ৰাইজে আমাক মৰম আৰু তেখেতক শ্ৰদ্ধা আৰু তেখেতক আশীৰ্বাদ কৰিব বিগত নিৰ্বাচনসমূহতো দেখা গৈছিল ইয়াত প্ৰফুল্ল কুমাৰ মহন্তই নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে বহু ডাঙৰ ডাঙৰ নেতা ইয়াত নিৰ্বাচনত অৱতীৰ্ণ হৈছিল কিন্তু ৰকিবুল হুছেইন ডাঙৰীয়া প্ৰত্যেকবাৰে ইয়াৰ পৰা বিজয় হৈ গৈছিলে কিন্তু এইবাৰ তেওঁ পুত্ৰ যিহেতু এইবাৰ নামিছে গতিকে কি কি ক'ব না মই ভাল পাইছোঁ যে যিদৰে আমাৰ বৰ্তমানৰ সাংসদ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইন ডাঙৰীয়া মাটিৰ লগত সম্পৰ্ক ৰাখি ৰাইজৰ মাজত সোমাই ৰাইজৰ দুখ বুজি ৰাইজৰ সমস্যাবোৰ সমাধান কৰিছে সেই একে আদৰ্শ আজি তেখেতৰ পুত্ৰ তানজিল হুছেইন দেৱৰ মাজত মই দেখা পাইছোঁ চাওক বিভিন্ন বাতৰি ওলাইছে মইতো একো আনুষ্ঠানিক একো মই দেখা পোৱা নাই বাতৰিৰ ওপৰত কথা কোৱাটো উচিত নহয় আমি ইয়াৰ পূৰ্বে যিমানবোৰ আলোচনা হৈছে চব দলীয় মঞ্চত হৈছে ইয়াৰ পৰৱৰ্তী সময়তো যিখিনি আলোচনা কৰিবলগীয়া আছে দলীয় মঞ্চত থাকিলে বেছি উচিত আৰু আমি সকলোৱে আমি আমাৰ শেষত আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ ফলত অন্তিম নিৰ্দেশ কি আহে সেই অন্তিম নিৰ্দেশ আমি মানি লওঁ চাওক আমি নিখিল ভাৰত কংগ্ৰেছ সমিতিৰ ওচৰত গোটেই তথ্যখিনি আছে আৰু এতিয়া দলীয় কথাবোৰ মই সাংবাদিকসকলৰ সন্মুখত কোৱাটো মোৰ কাৰণে উচিত নহয় আজি আপোনালোকে চাওক গৌৰৱ গগৈ ডাঙৰীয়া ইয়াৰ সাংসদ আছিল এক মিনিট একেলগে কওঁ আমি গৌৰৱ গগৈ ডাঙৰীয়া ইয়াৰ সাংসদ আছিলে আজি তেওঁ ইয়াত প্ৰচাৰ চলাবলৈ আহিব তাতে লৈ বিজেপিৰ ৰাতি টোপনি নাইকিয়া হ'ল আমি বৈধভাৱে আমি এডমিনিষ্ট্ৰেশ্যনক জনাইছোঁ আৰু জনাই পেলাই আমি আজি কেইবাদিনৰ পৰা তেওঁলোকৰ পাৰ্মিশ্যনটো বিচাৰিছোঁ এবাৰ এডমিনিষ্ট্ৰেশ্যনে পাৰ্মিশ্যন দিয়ে এবাৰ নিদিয়ে আপোনাৰ বিজেপিয়ে ইমান ভয় খাইছে তেওঁলোকে আজি য'তে ত'তে তেওঁলোকক বাধা দিয়াৰ এটা চেষ্টা কৰিছে কিন্তু ৰাইজৰ স্বতঃস্ফূৰ্তভাৱে যিটো সঁহাৰি পাইছে সেইটোতে আজি ভয়ত ত্ৰস্তমান হৈছে গৌৰৱ গগৈ ডাঙৰীয়াৰ জনপ্ৰিয়তাটো মই আগত দেখিছিলোঁ যে এতিয়াতে ইমান দ্ৰুতগতিত বৃদ্ধি হৈছে যোৱাকালিৰ পৰা আৰু প্ৰতিপন্ন হৈছে কাৰণ মই নিজেই ইমান দিন ৰাজনীতিত থাকি পেলাই মই দেখিলোঁ যে কোনোবা এজন মানুহ কোনোবা এজন নেতা অহাৰ ক্ষেত্ৰত যিধৰণে মানুহৰ উত্থপথপ লাগিছে সকলো শ্ৰেণীৰ মানুহৰ যিদৰে উত্থপথপ লাগিছে সেই সময়খিনিত বিজেপি যেনেদৰে ত্ৰস্তমান হৈ আজি আপোনাৰ বিভিন্ন ধৰণেৰে তেওঁলোকে ইয়াত বাধা দিবলৈ চেষ্টা কৰিছে সেই কথা বতৰাবিলাক মই আপোনালোকৰ যোগেদি ৰাইজক জনাইছোঁ ৰাইজে যিদৰে আমাক কৈছে যে আপোনালোকে গৌৰৱ গগৈ ডাঙৰীয়াৰ কাৰণে আমি আকৌ ৰখি আছোঁ মই গৌৰৱ গগৈ ডাঙৰীয়া ইয়াৰ এজন বাসিন্দা হিচাপে মই তেওঁলোকক পুনৰবাৰ আদৰণি জনাইছো আৰু স্বাগতম জনাইছো আৰু এটা কথা সুধো যিহেতু বিহাৰত চিপিআইএম এমএলক এই নিদিলে চিটটো এই নিদিলে কিন্তু চামগুৰিত এজেপিয়ে টিকট দিয়াৰ কথা ইতিমধ্যে ঘোষণা কৰিছে আপোনালোকে চাওক বিহালীত কংগ্ৰেছৰ বা বেলেগৰ কথা অহা নাই বিহালীত বিহালীত হিমন্ত বিশ্ব শৰ্মাৰ কেন্দ্ৰীয়তে পোৱা নাই সেইটো কোনেও তেওঁক নুসুধে সেই কথাটোকে এজন এম পি আছিলে এম পিজনক তেওঁ ক'লে যে তুমি এইবাৰ এম পি উঠিব নালাগে তোমাক মই মন্ত্ৰী কৰিম তোমাক মই বিধায়ক কৰিম সেই বিধায়কজন তাত উঠিব নোৱাৰিলে সেই কথাবিলাক ঢাকিবৰ কাৰণে এইবিলাক কথা কৈ আছে আমাৰ যিটো হয়তো পৰিষ্কাৰ কালি জানিবই পৃথিৱীয়ে জানে যে হিমন্ত বিশ্ব শৰ্মাই তাত কাক টিকট দিব বিচাৰিছিল নোৱাৰিলে দিবলৈ নোৱাৰা কথাটো তেওঁ কেনেকৈ সুধিবলৈ সাহস নকৰে কাৰণ আপোনালোকক কাৰাকে কৈ দিব কোন চেনেলৰ ক'ৰ পৰা আহিছে কি কথা মই অফিচিয়েলি আপোনালোকৰ ওচৰতে কৈছোঁ হয়নে নহয় কওক নামটো কৈ দিম নেকি তেওঁলোকৰ আজি পল্লৱ এটা সময়ত আমাৰ লগতে আছিল ময়ে তেখেতক বহুত এতিয়া স্বীকাৰ নকৰোঁ এইবিলাক খাই পাত ফলা মানুহটো স্বীকাৰ কৰে নকৰে মই নাজানো এই আমলখি বাগানত ময়ে পাইছিলোঁ তেতিয়া আচাৰ ছেক্ৰেটাৰী আছিলে
নি পেলে মই আপোনাৰ বিভিন্ন ক্ষেত্ৰত সহায় কৰিছিলোঁ তেওঁ স্বীকাৰ নকৰিব তেওঁলোকক বাৰু হিমন্ত বিশ্বই সকলো দিছে কিন্তু তেওঁক আজি চিটটো যে দিব নোৱাৰিলে সেই কথাটো আজি কোনো নুসুধে কোনো নকয় আমি আমাক ওচৰতে পাই জপতিয়াই ধৰে থেংক ইউ যিহেতু ইতিমধ্যে গৌৰৱ গগৈ আহিছে আৰু গৌৰৱ গগৈ ইয়াত যিহেতু নিৰ্বাচনী প্ৰচাৰ চলাব আৰু ইতিমধ্যে তানজিল হুছেইন আহিছে আমি তেখেতৰ পৰা মন্তব্য আমাৰ নেতা লোকসভাৰ আমাৰ কংগ্ৰেছৰ ডেপুটি লিডাৰ আমাৰ আমাৰ কলিয়াবৰ প্ৰাক্তন সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া আহিছে আৰু আমি চামগুৰিবাসী ৰাইজ হৈ পেলাই পুনৰবাৰ তেওঁলোকক তেওঁৰ পুৰণা ঘৰলৈ আমি স্বাগতম জনাইছোঁ আৰু এতিয়া আমাৰ প্ৰচাৰ আৰম্ভ কৰিম আমি বিভিন্ন আমি জেগাত যাম আপোনালোকো থাকিব মই এইটো আশা কৰিছোঁ নিশ্চয়কৈ যিহেতু নিৰ্বাচনী প্ৰচাৰ ইমান চলাবলৈ আহিছে আৰু গৌৰৱ গগৈ সাংসদ গৌৰৱ গগৈ ৰকিবুল হুছেইন আৰু তানজিল হুছেইন একেলগে ইয়াৰ পৰা ৰেলী কৰি তেওঁলোকে ৰেলী কৰি যাব আৰু চামগুৰি বৰদলত তেওঁলোকৰ এখন সভা অনুষ্ঠিত হ'ব গতিকে এই মুহূৰ্তত দেখা গৈছে যে কাকৰি গাঁৱত ইতিমধ্যে দেখা গৈছে যে কংগ্ৰেছ কৰ্মীসকল আহি ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাই আছো যে সাংসদ গৌৰৱ গগৈ ইয়াত আহি উপস্থিত হৈছে যিহেতু ইয়াত ৰেলীত অংশ ল'ব তেওঁ আৰু ৰেলীত অংশগ্ৰহণ কৰি চামগুৰি বৰদলত এখন সভাত তেওঁলোকে অংশগ্ৰহণ কৰিব আৰু ইতিমধ্যে ৰেলী আৰম্ভ হৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাই আছো ৰেলী প্ৰায় আৰম্ভ হ'ব এতিয়া যিহেতু ইতিমধ্যে সাংসদ গৌৰৱ গগৈ ইয়াত আহি উপস্থিত হৈছেহি আৰু ৰকিবুল হুছেইন আৰু তানজিল হুছেইন যিহেতু এইবাৰ তানজিল হুছেইন এইবাৰ নিৰ্বাচনৰ যিহেতু প্ৰাৰ্থী চামগুৰিৰ পৰা প্ৰাৰ্থী আৰু ইয়াৰ পূৰ্বে ৰকিবুল হুছেইন ডাঙৰীয়া তেওঁৰ পিতৃ ৰকিবুল হুছেইন ডাঙৰীয়া ইয়াৰ পূৰ্বে নিৰ্বাচনত অৱতীৰ্ণ হৈ বিধায়ক হৈ আহিছিলে চামগুৰি সমষ্টিৰ পৰা বিধায়ক হৈ নিৰ্বাচিত হৈ আহিছিলে পাঁচটাকৈ কাৰ্যকালত চামগুৰি বিধানসভাৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল আৰু এইবাৰ যিহেতু তেওঁৰ পুত্ৰই আচলতে নিৰ্বাচন চামগুৰিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছে আৰু তেওঁ সৰ্বশক্তি প্ৰয়োগ কৰি এইবাৰ পুত্ৰক যাতে ইয়াক নিৰ্বাচনত জয় কৰাব পাৰি তাৰ বাবে তেওঁলোকে ইতিমধ্যে যি প্ৰচাৰ সেই প্ৰচাৰ আৰম্ভ কৰিছে আৰু ইতিমধ্যে সাংসদ গৌৰৱ গগৈ আহি চামগুৰিত উপস্থিত হৈছে চামগুৰিৰ কাকৰিগাঁও দলঙৰ পৰা চামগুৰি বৰদললৈকে আচলতে ৰেলী কৰিব আৰু বৰদলত এখন সভাত অংশগ্ৰহণ কৰিব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দল।